মরমৰ বিধায়ক সুমন হৰপ্ৰিয়া আজি বহুদিন হল হেৰাই গৈছে। আমাৰ ইমান দুখৰ বিষয়, আমাৰ মৰমৰ বিধায়ক এজনে হেৰাই গৈছে। আমাৰ ইমান দুখৰ বিষয়, আমাৰ মৰমৰ বিধায়ক এজনে হেৰাই গৈছে। আমাৰ মৰমৰ বিধায়ক সুমন হৰপ্ৰিয়া আজি বহুদিন হল হেৰাই গৈছে। আমি যেতিয়াৰ পৰা ভোট দিলোঁ তেতিয়াৰ পৰা আমি সুমন হৰপ্ৰিয়াক বিচাৰি পোৱা নাই। আমি খুব মৰম কৰিছিলোঁ, আমাকো খুব মৰম কৰিছিলে। আমি খুব মৰমতে তেখেতক বহুত ভোট দিলোঁ। আগৰবাৰো মানে কি বহুত কষ্ট কৰি ভোট দিলোঁ। আগৰবাৰ এই ৰাস্তাটো কাম কৰিছিল, কিন্তু সেই পৰণ কুমাৰ বুলি এটাই কৰিব আহি 18% খাই ফেলে কৰিছিল। সেইকাৰণে আমাৰ ৰাস্তাটো অৱস্থা এনেকুৱা। আজি আমাৰ ইমান দুখৰ বিষয়, আমাৰ মৰমৰ বিধায়ক এজনে হেৰাই গৈছে, নিৰুদ্দেশ হৈছে। গতিকে এই বিধায়ক এজনীক বিচাৰি বিচাৰি আমি আৱতৰি খাইছোঁ। তেখেতৰ তাত কেইবাবাৰো আমি গৈছিলোঁ, তেখেতৰ ঘৰত গেলি আমি লগ নাপাওঁ। তেখেতৰ পি এ এটা আছে, পি এটো কেতিয়াবা মানে আমাক পাৰিলে লগ দেই, কেতিয়াবা নিদিয়ে। আৰু কয় কি বাইদেউ নাই, বাইদেউ নাই, যেতিয়া বাইদেউ নাই নাই কৰে আমাৰ খুব দুখ লাগিছে। এনেকুৱা এটা বিধায়কে যদি হেৰাই যায়, গতিকে মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক হাতযোৰ কৰি প্ৰণাম জনাইছোঁ। তেখেতে যিহেতু গৃহ বিভাগত আছে, তেখেতে যেন আমাৰ মৰমৰ বিধায়ক এজনীক ওলাই দিয়ে, তেখেতে যেন আমাৰ মৰমৰ বিধায়ক এজনীক ওলাই দিয়ে, তেখেতে যেন আমাৰ মৰমৰ বিধায়ক এজনীক ওলাই দিয়ে। মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ, তেখেতে ৰামদিয়াত যেতিয়া সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী আছিলে, সেই সময়ত ৰামদিয়াত মিটিং কৰিব আহিছিলে, মই তেখেতৰ কপালত ভোট দিছিলোঁ। খেত্ৰীয়াদিয়াত তেখেতে আহিছিলে, তেখেতে মুখ্যমন্ত্ৰী হোৱাবাৰ তেখেতৰ মুখলত গামোচা দিছিলোঁ, আৰু তেখেতৰ মোক 2-3 বাৰ লগ দিছে। সেইটোত আছোঁ, মুখ্যমন্ত্ৰীক লগ পাই কিন্তু আমাৰ বিধায়কে হেৰাই গৈছে। মুখ্যমন্ত্ৰীক লগ পাই কিন্তু আমাৰ বিধায়কে হেৰাই গৈছে, মুখ্যমন্ত্ৰীক লগ পাই কিন্তু আমাৰ বিধায়কে হেৰাই গৈছে, একেবাৰে নিৰুদ্দেশ হৈ গৈছে। গতিকে বহুত বিচাৰিছোঁ, বহুত বহুত বিচাৰিছোঁ, নাপোৱাৰ কাৰণে আজি এই মিডিয়াৰ যোগে মাননীয় বিধায়কক আমি বিচাৰিছোঁ, আৰু বিচাৰি মাননীয় মুখ্যমন্ত্ৰীক হাতযোৰ কৰি অনুৰোধ জনাইছোঁ, তেখেতে যেন বিধায়ক এজনীক ওলাই দিয়ে, ৰাইজৰ মাজত ওলাই দিয়ে। আমি কেতিয়াবা কেতিয়াবা শুনো ভুমুকি মাৰে, কোনোবা ঠিকাদাৰৰ লগত ভুমুকি মাৰে, ক'ৰবাত ভুমুকি মাৰে, কিন্তু আমি কিন্তু দেখা নাই দেই। কিন্তু আমি যিহেতু দেখা নাই, আজি আপোনালোকৰ এই সংবাদ মাধ্যমৰ যোগেদি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ, আমাৰ বিধায়ক এজনীক ওলাই দিয়ক, ৰাইজৰ কাম কাজ কৰক। তেওঁ লুকাই থাকিব নালাগে, লুকাই থাকিলে আৰু পিছৰ বাৰ যদি ক'ৰবাত টিকেট দিয়ে, ৰাইজক অনুৰোধ কৰিম যে তেখেতক যেন ভোট নিদিয়ে।